So yeah, hello everyone. 9 মে যোনখন যোৱাকালি পেপাৰ আছিলে মই 10 তাৰিখে আজি ভিডিঅ'টো বনাইছোঁ আকৌ কাৰণ মই অলৰেডি ভিডিঅ' বনাইছিলোঁ যোৱাকালি কিন্তু ফৰ চাম ৰিজনছ অডিঅ'টো ছেভ হোৱা নাছিলে অডিঅ'টো অহা নাছিলে চ' ভাবচোন 9 মে'খন চাওঁ পেপাৰখন 9 মে'ত চাওঁ হা এতিয়া মণিপুৰত এইখিনি বস্তুৱে চলি আছে যে মানে মানুহ নিয়া আনি তেনেকুৱা হৈ আছে সেইটো এতিয়া ইম্পৰ্টেণ্ট অন গোয়িং হৈছে আৰু মণিপুৰৰ ওপৰত আমাৰ যোনখিনি UPSC পইণ্ট অফ ভিউৰ পৰা আমাৰ জনা উচিত আছিলে আমি সেইখিনি অলৰেডি জানিলোঁ কিন্তু মানে চিভিল ছাৰ্ভিচেছ পইণ্ট অফ ভিউৰ পৰা যোনখিনি জানিব আছিলে জানিলোঁ এতিয়া গভৰ্ণমেণ্ট এণ্ড পলিটিক্স একো ইম্পৰ্টেণ্ট নাই ইয়াত য়েছ পেজ নম্বৰ 9 ইয়াত কোনো নেশ্যনেল পাৰ্কৰ কথা আছে এতিয়া কোনো নেশ্যনেল পাৰ্ক আছে ক'ত মধ্যপ্ৰদেশত আছে ইয়াত আপোনালোকৰ কিহৰ কাৰণে কোনো নেশ্যনেল পাৰ্কখন এট প্ৰেজেণ্ট পেপাৰত চলি আছে ইভেন এতিয়াৰ পৰা নহয় লাষ্ট ইয়েৰ অক্টোবৰ নে আগষ্ট মহিনেৰ পৰা আছিলে চ' কিয় প্ৰজেক্ট চিতা ঠিক আছে আমাৰ ইণ্ডিয়াত চিতা নাইকিয়া হৈ গৈছিলে চ' এতিয়া আমাৰ মানে আনিছে ক'ৰ পৰা আনিছিলে ইফ আই এম নট ৰং এটা আনিছিলে চাউথ আফ্ৰিকাৰ পৰা আৰু এটা আনিছিলে নামিবিয়াৰ পৰা মোৰ যিমানখিনি মনত আছে হা নামিবিয়া আৰু চাউথ আফ্ৰিকাৰ পৰাই আনিছিলে এইটো কিহৰ আণ্ডাৰত হয় মিনিষ্ট্ৰি অফ এনভাইৰনমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ চ' এইটো আৰু নিউজটো আৰু থাকিব মানে কাৰণ ৰিচেণ্টলি আকৌ চিতা এগৰাকী ঢুকাইছে ইয়াত চ' আকৌ নিউজ পেপাৰত থাকিব এইটো এতিয়া চাওক মাওইষ্ট এটেক হৈছিলে ন ছত্তীশগড়ত ৰিচেণ্টলি আমাৰ 10জন আৰ্মি পাৰ্চনেল ঢুকাইছিলে চ' কি হ'ল জানে এইটো গুড নিউজ হয় আমাৰ কাৰণে চাৰেণ্ডাৰ কৰিছে 5জন মাওইষ্টে চ' ইমানেই জানিব লাগে তাতকৈ বেছি জানিব দৰকাৰ নাই ইয়াত বাকী কৈছোঁ কৰ্ণাটকা নিউজটো ইম্পৰ্টেণ্ট নহয় পেজ নম্বৰ 11ত চাওক আপোনালোকে ৰিচেণ্টলি মন কৰিছেনে আমাৰ কিন্তু ডিফেন্সত বহুত আমাৰ এক্সিডেণ্ট হৈ আছে ইয়াতো আৰ্মি ঢুকাই আছে ইয়াতো ক'ৰবাত না ক'ৰবাত মানে ক্ৰেছ হৈ আছে তেনেকুৱা হৈ আছে কিন্তু আমাৰ গোটেই ডিফেন্সত যদি চাব যায় চ' আনষ্টেবল হৈ আছে আমাৰ ডিফেন্স ছেক্টৰটো এট প্ৰেজেণ্ট চ' এইটো MiG-21 পাইলটজনটো বাচি গ'ল কিন্তু 3জন চিভিলিয়ান ঢুকালে ৰাজস্থানত সেইদিনাখন MiG-21 ফ্লাইটখন জেটখন আপোনাৰতো মানে ক্ৰেছ হ'ল সেইখন তাৰপৰা সুপ্ৰিম কোৰ্ট ৰিজাৰ্ভ জাজমেণ্ট অন প্লি এগেইনষ্ট এক্সটেনশ্যন টু ED ডাইৰেক্টৰ্ছ ট্ৰেইনাৰ এতিয়া ED কি হয়নো এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ কাম কি হয়নে আপোনালোকে বহুত শুনিছে চাগে কি বুলি কয় এতিয়া কিবা কৰাপশ্যনত যদি কাৰোবাক ফচাব লাগে ন আজিৰ দিনত মানে এনেকুৱা কয় CBI আৰু ED এই দুইটা মানে গভৰ্ণমেণ্টে ইউজ কৰে বুলি কয় নিজৰ মানে বেটেলবোৰ জিকিবলৈ নিজৰ এনিমিছৰ লগত এতিয়া যেনেকৈ আম আদমি পাৰ্টি দিল্লীত মনীষ চিচোদিয়াক এৰেষ্ট কৰি দিলে CBI গৈ পেলাই হয়নে এতিয়া কেজৰিৱালৰ ওপৰতো চাৰ্জেছ লগাইছে তেনেকুৱা মানে চ' দে আৰ কাইণ্ড অফ মানে গভৰ্ণমেণ্টৰে বেক হেণ্ড হয় এই দুটাৰ তেনেকুৱাকৈ মই এই কথাটো এতিয়াহে কৈছোঁ দেই বাট দে আৰ ইণ্ডিপেণ্ডেণ্ট বডি এনেই চাবলৈ যদি অন পেপাৰ ইণ্ডিপেণ্ডেণ্ট বডি কিন্তু এই গভৰ্ণমেণ্টখনে এনেকৈ ইউজ কৰিছে মই যিমানখিনি মানে অবজাৰ্ভেশ্যন কৰিছোঁ মোৰ ইয়াত বায়াছ নাই হোৱা বোলে BJP বেয়া কংগ্ৰেছ বা মই সেইটো কথা কোৱা নাই কিন্তু তেনেকৈ চ' ইয়াত কি কৈছে যোনজন ED ডাইৰেক্টৰ আছিলে তেখেতৰ যোনটো টেনিয়ৰ হয় সেইটো বঢ়াব বিচাৰিছিলে চ' সুপ্ৰিম কোৰ্টে ফৰ দি টাইম বিং ৰিজাৰ্ভ কৰি থৈছে বস্তুটো চ' সেইটো কথাই কৈছে এইটো নিউজ ইম্পৰ্টেণ্ট হয় ইণ্ডিয়ান এয়াৰফ'ৰ্চ হেৰিটেজ চেণ্টাৰ এটা চণ্ডীগড়ত ৰিচেণ্টলি খোলা গৈছে চ' এইটো ফাৰ্ষ্ট ইণ্ডিয়ান এয়াৰফ'ৰ্চ হেৰিটেজ চেণ্টাৰ হয় ইয়াত মানে হেৰিটেজ চেণ্টাৰটোত মানে কি হৈছে ইন শ্বৰ্ট কৈ দিছোঁ যিহেতুকে ইণ্ডিয়ান এয়াৰফ'ৰ্চৰ হিষ্ট্ৰী আছে পাষ্ট আছে আমাৰ দেশখন কোনটো স্থিতিত
1960 পৰা এতিয়া আহি ইণ্ডিয়ান এয়াৰফ'ৰ্চ ক'ত মানে ষ্টেণ্ড আউট হৈ আছে। আমাৰ 1962 হওক, 48 হওক, 61, 65, 71, কাৰ্গিল, আমাৰ ইণ্ডিয়ান এয়াৰফ'ৰ্চৰ কেনেকুৱা ৰোল আছিলে গোটেইখিনি ইয়াত মানে এটা মিউজিয়াম টাইপ, যেনেকৈ আপোনালোকে যদি নেশ্যনেল মিউজিয়াম গৈছে দিল্লীত, ইয়াতো এনি মিউজিয়াম অফ এনি ষ্টেট, আপোনালোকে যদি তাত গৈছে, তাত কি দেখুওৱা যায়, পাষ্টটো দেখুওৱা যায়, মানে হেৰিটেজটো দেখুওৱা যায়, কালচাৰটো দেখুওৱা যায় ষ্টেটখনৰ, হয় নাই? চ' সেইটোৱে মানে ইণ্ডিয়ান এয়াৰফ'ৰ্চৰ নিজৰ হেৰিটেজ চেণ্টাৰ খুলিছে চণ্ডীগড়, ঠিক আছে। ইয়াত আজি ভাল চেণ্টেন্স এটা কৈছিলে ৰাজনাথ সিং, এইটো আছে প্ৰুভ ডেট ইণ্ডিয়া বিলিভছ ইন ইনজাষ্টিছ এনিহুৱেৰ ইজ এ থ্ৰেট টু জাষ্টিছ এভৰিৱে, মানে ধৰ্মৰ কথা কৈছে, মানে য'ত অধৰ্ম হৈছে, ইনজাষ্টিছ এনিহুৱে ইজ এ থ্ৰেট টু জাষ্টিছ এভৰিৱে, য'ত অধৰ্ম হৈছে তাত আমি ধৰ্ম দিব লাগে। চ' এইটো আপোনাৰ মহাভাৰতই মানে ইনশ্বৰ্ট কথাটো মানে লিংক কৰাব পাৰি কথাটো ইয়াৰ লগত। এইটো এলো চাওক, লুকিং ৱেষ্ট, যোনটো মই কৈছিলোঁ চাউথ এছিয়া আৰু ৱেষ্ট এছিয়া লিংক কৰাবলৈ আমাৰ ইভেন ইউৰেছিয়া আৰু সেইপিনে হৈ গ'ল ইউৰোপ, মানে সেয়া মিডিল ইষ্টখিনি, তাৰপৰা লিংক কৰিবলৈ আমাৰ যোনটো যোৱা 8 তাৰিখৰ পেপাৰত আছিলে, আমাৰ মানে এটা ৰেল লাইন তেনেকুৱা কথাহে চলিছে। আমাৰ আজি ডোভাল ছাৰ ৰিচেণ্টলি চৌদি আৰব গৈছিলে, চ' ইয়াৰ গোটেইখিনি এইটো বহুত ইম্পৰ্টেণ্ট হয়, এইটো মানে এটা লাইন ইম্পৰ্টেণ্ট হয় গোটেই এডিটৰিয়েলটো। চ' মই গোটেইখিনি ছাজেষ্ট কৰিম। ইয়াত I2U2 কথা আছে, I2U2 এইটো কি হয়, ইজৰাইল, ইণ্ডিয়া, USA আৰু UAE, ইয়াত ইন ফিউচাৰ এনেকুৱা গ্ৰুপত আমাৰ চৌদি আৰবো সোমাব পাৰে, চান্সেছ বহুত আছে। তাৰপিছত ওনছ অফ হিষ্ট্ৰী, এইটো মই ভাবিছিলোঁ ফাৰ্ষ্টত ইম্পৰ্টেণ্ট হয়, ইভেন ইম্পৰ্টেণ্ট হয়ো, নহয় বুলিও নকওঁ, কিন্তু ফাৰ্ষ্ট পাৰ্টখিনি ইম্পৰ্টেণ্ট হয় ডিটেইলটো, পিছৰ পিনেতো নহয় ইম্পৰ্টেণ্ট। ইয়াত আপোনাৰ মণিপুৰৰ কথা আছে, এণ্ড মেইটি আৰু কুকিজসকলৰ কথা কৈছে। ইয়াত কৈছে যে মেইটি আৰু কুকিজৰ মাজতে কিন্তু মেইনলি কাজিয়াটো হৈ আছে, ইয়াত কিন্তু নাগা ইনভলভ নাই, সেইটো কথাই কৈছে। লাষ্ট 3 years ইয়াৰ ওপৰত এছে আহিব পাৰে, কৈ আছোঁ মই কিয়। ক'ভিডে কি কৰিলে কি নাই, এতিয়া অলৰেডি আপোনালোকে চাগে গম পাইছে UN কি কৰিলে, ক'ভিডটো নেশ্যনেল ইমাৰ্জেঞ্চি নহয় বুলি এতিয়া মানে তেওঁলোকে ক'লে, আমাৰ ৱৰ্ল্ডক কৈছে যে ইটছ নট এন ইমাৰ্জেঞ্চি এনিম'ৰ, ক'ভিডটো এইটো এটা পেণ্ডেমিক হৈ থকা নাই আৰু। চ' ইটছ এ ৰিলিফ ফৰ আছ, হয়নে? চ' ক'ভিডে মানে আমি বহুত মানুহ আমি লছ কৰিছোঁ ক'ভিডত, হয়নে নহয়? নিজৰ মানুহে হওক, আৰু ইণ্ডিয়াতটোতো মানে চাৰিখন ঘৰ বাদ দি মানে তেনেকুৱা 4খন ঘৰ বাদ দিও মানে এজন মানুহ ঢুকাইছে, এনেকুৱা ডিষ্টেঞ্চত মানে আমাৰ ঢুকাইছিলে ইণ্ডিয়াত। চ' এইটো ওপৰত ফুল্লি ফিল'চফিকেল টাইপ কুৱেশ্যনছ ইয়াত আহিব পাৰে, জাষ্ট টপিকটো লৈহে দেই, ইয়াৰ ভিতৰত সোমাব দৰকাৰ নাই। এইটো মই ফাৰ্ষ্টত ভাবিছিলোঁ ইম্পৰ্টেণ্ট হয়, এইটো লোৱাৰ ইন হাই এডুকেশ্যন আছে। ইয়াত কিন্তু বহুত কাষ্টৰ কথা আছে, দলিতৰ এডুকেশ্যন কিমান, আদিবাসী, OBCs, ইভেন মুছলিমৰ কথাও দিছে ইয়াত। চ' মই এই আৰ্টিকলটো মই পঢ়িলোঁ, কিন্তু মই ইমান ইম্পৰ্টেণ্ট বুলি নাভাবিলোঁ, কাৰণ এনেকুৱা ধৰণৰ আপোনালোকে ফেক্টছ এণ্ড ফিগাৰ্ছ কেতিয়াও উই লিভ ইন এ ছেকুলাৰ কাণ্ট্ৰি, ৰাইট? আমি কেতিয়াও এনেকুৱাকৈ দেখাব নোৱাৰোঁ যে ইমানখিনি আছে আদিবাসীছ এণ্ড দিছ অন অল ডেট, এইটো ফুলি পলিটিকেল হৈ গ'ল। মানে মুছলিম কিমান আছে সেইবিলাক নহয়, মানে সেইবিলাক ডাটা নহয়, আৰ্বান ৰুৰেল আমি তেনেকুৱা অভাৰঅল ডাটাটো দিম, বিগ ডাটা, আমি কমিউনিটি ডাটা দিব নাযাওঁ তাত, ঠিক আছে? UPSC কেতিয়াও নামানিব এনেকুৱা। এতিয়া চাওক, আৰব লীগ চিৰিয়াক কি কৰিলে, আকৌ ৰিইনষ্টেট কৰিছে, মানে ইউ কেন বি এ মেম্বাৰ অফ আৰব লীগে ক'লে, চিৰিয়াক কৈছে যে আপোনালোক আমাৰ মেম্বাৰ বনিব এতিয়া সক্ষম আকৌ পাৰে। কিয় এইটো কৰিলে? চিৰিয়াক আইচলেট কৰি থৈছিলে, কাৰণ আপোনালোকে জানে ইমান চিভিল ৱাৰ হৈ থাকে চিৰিয়াত, ইমান ইণ্টাৰনেট কনফ্লিক্টছ হৈ থাকে, টেৰৰিজম ISISৰ কাৰণে একদম মানে মেইন ভাণ্ডাৰ হয় চিৰিয়া, হয়নে? কাৰাপশ্যন ৱৰ্ল্ডৰ চবচে মষ্ট কাৰাপ্টেড কাণ্ট্ৰি হয়। কথাটো এতিয়া এইটো হ'ল,
ৰিচেণ্টলি যদি আপোনালোকে ৰিকল কৰিব পাৰিছে আৰ্থকুৱেক আহিছিলে টাৰ্কিত আৰু চিৰিয়াত চ' কি হৈছে টাৰ্কিয়েটো গোটেইখিনি পাই গ'ল তেল কিন্তু চিৰিয়াই নাপালে চ' সেইটোৱেই কাৰণে মানে আনিব বিচাৰিছে ইন শ্বৰ্ট কৈছোঁ আৰু ইকনমিত কৈছে ফাইনেন্স মিনিষ্টাৰে কৈছে যে যোনটো ফাইনেন্সিয়েল ষ্টেবিলিটিটো চবৰে ৰেছপনচিবিলিটি হয় এইটো তেখেত গৈছিলে 27 মিটিং অফ এফএছডিচি কি হয় ফাইনেন্সিয়েল ষ্টেবিলিটি এণ্ড ডেভেলপমেণ্ট কাউন্সিলৰ বিজ্ঞান ভৱনত তেখেতে এই কথাখিনি কৈছিলে চ' এইটোৱে ইম্পৰ্টেণ্ট হয় আৰু ৰিজাৰ্ভ বেংকে গ'ল্ড ৰিজাৰ্ভটো বাঢ়ি গ'ল আমাৰ ইটছ এ গুড নিউজ ঠিক আছে rose 4.5% to 794.64 tons in ইমান এইটো জাষ্ট এটা অ'ভাৰভিউ জানি থোৱাটো উচিত হয় তাতকৈ বেছি ইমান সোমাব দৰকাৰ নাই অ'কে চ' আজিৰ কাৰণে ইমানখিনি আছিলে আজি মানে 9 তাৰিখ পেপাৰখনত ইমানখিনি আছিলে আপোনালোকৰ যদি ইনফৰ্মেটিভ লাগিলে ভিডিঅ'টো আপোনালোকে এটা লাইক কৰি দিব থেংক ইউ